নমস্কাৰ পোহৰ জোনাকী মহিষুৰ অনুষ্ঠানলৈ আন্তৰিক ধন্যবাদ জনাই মই নাজিৰাৰ পৰা মঞ্জু ঘৰফলীয়াই এটি কবিতা পাঠ কৰিছোঁ। কবিতাৰ নাম ওলমি থকা গোলাপী জামুৰ লগ্ন, কবি নীলমণি ফুকন। কাহানিও নিনাদিত হৈ নুঠা কিছুমান শব্দৰ হাতৰ এটা মুদ্ৰা, সেই হৃদয়ৰ ভগাডালত ওলমি থকা গোলাপী জামুৰ লগ্ন, জুই জ্বলি থকা নগৰৰ ওপৰত উৰি ফুৰা এটি সামুদ্ৰিক চৰাই, কৰ্মশ মৰি অহা এটা আঙুলি, বৰফ হৈ অহা এটা জুৰি, অন্তৰৰো অন্তৰে খহাই বৈ যোৱা তপত লাভাৰ আন্ধাৰ পাগলা দিয়া, ডিঙিলৈকে সাগৰত ডুব গৈ থকা দীঘল এটা গান, সেই হৃদয়ৰ ভগাডালত ওলমি থকা গোলাপী জামুৰ লগ্ন, বতাহৰ শূন্যতাৰ গভীৰত নিশাৰ উন্মুক্ত বাঁহী, কাহানিও নিনাদিত হৈ নুঠা কিছুমান শব্দৰ সেই প্ৰাচীন শীতলতা। ধন্যবাদ।